মৰমৰ ছাত্ৰ ছাত্ৰীসকল বৈজ্ঞানিক বৃত্তি পৰীক্ষা দুহেজাৰ পঁচিছ চনৰ বাবে গণিত কিছুমান প্ৰশ্ন আজি তোমালোকৰ লগত আলোচনা কৰিম এই প্ৰশ্নখিনি তোমালোকে পঞ্চম শ্ৰেণীৰ পৰীক্ষাৰ কাৰণেও চাব পাৰা বছৰীয়া পৰীক্ষা হওক চমীয়া পৰীক্ষাৰ কাৰণে তোমালোকে চাব পাৰা প্ৰথম প্ৰশ্নটো কৈছে ওঠৰ সংখ্যাটো বুজাবলৈ তলৰ কোনটো দাগচিহ্ন শুদ্ধ হ'ব আমাৰ সংখ্যাটো কৈছে ওঠৰ আমি ইয়াত চাওঁ প্ৰথমটো চাওঁ এইটো পাঁচ বুজাই পাছে পাছে দহ এঘাৰ বাৰ তেৰ প্ৰথমটো তেৰ বুজাইছে পৃথ চাওঁ পাঁচ ছয় সাত আঠ ন দহ এইটো ডাকচিহ্ন ভুল হৈ আছে কাৰণ যেতিয়া পাঁচ হয় আমি মাজতে কাটি দিওঁ ইয়াত চাওঁ পাছে পাছে দহ দহে তিনি দহ ইয়াতো তেৰ বুজাইছে শেষত চাওঁ আমি পাঁচ দহ পোন্ধৰ পোন্ধৰ তিনি ওঠৰ ইয়াত তিনিডাল আছে গতিকে ওঠৰ বুজাবলৈ আমাৰ ডিটো আমাৰ শুদ্ধ দুই নম্বৰ প্ৰশ্ন তলৰ কোনটো এটা স্বাভাৱিক সংখ্যা নহয় অপশ্যন দিয়া আছে পাঁচ চাৰি মাইনাছ টেন ছিক্স ইয়াত আমি চাওঁ পাঁচ চাৰি আৰু ছয় এইকেইটা হ'ল স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা এটা একৰ পৰা আৰম্ভ হয় কিন্তু ইয়াত আছে মাইনাছ টেন মাইনাছ টেনটো স্বাভাৱিক সংখ্যা নহয় এইটো হ'ল নহয় কোনটো বুজাব মাইনাছ টেনটো তাৰপিছত কৈছে তিনৰ পোষ্ট ৰীতাই এদিনৰ চাৰিভাগৰ এক অংশ সময় পঢ়াত খৰচ কৰে তাই দিনটোৰ কিমান ঘণ্টা পঢ়ে অপশ্যন আছে তিনি আঠ ছয় পাঁচ এঘণ্ এদিন মানে হ'ল আমাৰ চৌব্বিছ ঘণ্টা কিমান ঘণ্টা পঢ়ে গৈছে চাৰি কিমান অংশ পঢ়ে চাৰিভাগৰ এক অংশ গতিকে আমি চাৰিভাগৰ এক অংশৰ লগত আমি চৌব্বিছটো পোন কৰি দিম চাৰিয়ে চৌবিছত কাটিলে ছয় হ'ল তাৰমানে হৈ গ'ল ছয় ঘণ্টা গতিকে শুদ্ধটো হ'ব অপশ্যন চি চাৰি নম্বৰ প্ৰশ্ন আটাইতকৈ সৰু জগীৰ সংখ্যাটো হ'ল অপশ্যন দিয়া হৈছে ওৱান জিৰ' টু ফ'ৰ আটাইতকৈ সৰু যোগীৰ সংখ্যাটো হ'ব চাৰি ইয়াত দিৱাৰ শুদ্ধ উত্তৰ ছেভেন এইট্টি ছিক্স সংখ্যাটোত সাত আৰু ছয় স্থানীয়মানৰ যোগ ফল হ'ব অচন্ত তেৰ সাতশ ছয় চেভেণ্টি ছিক্স ছেভেন এইট্টি ছিক্স আমাৰ ইয়াত চ সাতৰ স্থানীয়মান সাতৰ স্থানীয়মান সাত শতক মানে হৈ গ'ল সাতশ আকৌ ছয় স্থানীয়মান ছয় একক ছয় একক মানে হৈ গ'ল ছয় যোগ কৰিলে কিমান হ'ব সাতশ ছয় গতিকে শুদ্ধ উদ হ'ব অপশ্যন বি ছয় নম্বৰ প্ৰশ্ন এটা বৃত্তত কিমানডাল ব্যাস থাকিব পাৰে অপশ্যন দিয়া আছে ওৱান টু থ্ৰী অসংখ্য এটা বৃত্তত আমাৰ অসংখ্য ব্যাস থাকিব পাৰে ইয়াত আমাৰ দুই নম্বৰটো শুদ্ধ সাত নম্বৰ প্ৰশ্ন এটা সমভ টেবুজৰ পৰিসীমা টুৱেণ্টি এইট পইণ্ট ফাইভ চেণ্টিমিটাৰ হ'লে টেবুজটোৰ বাহুৰ মাপ হ'ব নাইন পইণ্ট ফাইভ এইট পইণ্ট ফাইভ নাইন ছেভেন পইণ্ট ফাইভ আমাক কৈছে সমবাহু ত্ৰিপুজ ত্ৰিভুজৰ হ'লে বাহু তিনিটা থাকিব গতিকে আটাইকেইটা বাহু সমান কৈছে গতিকে টুৱেণ্টি এইট পইণ্ট ফাইভটোক আমি তিনিয়ে আমি শৰণ কৰি দিম তিনিয়ে শ্ৰণ কৰি দিলে তিনি ডুণ সাতাইছ নাইন পইণ্ট ফাইভ গতিকে সুধৰ হ'ব অপশ্যন এ আঠ নম্বৰ প্ৰশ্ন ওঠৰ ছয়ত্ৰিছ চৌৱন্ন বাসত্তৰ এ খালেঘৰত কি সংখ্যা হ'ব হৈছে আমি যদি চাওঁ এইটো এইটো এটা সাজোন হয় অপশ্যন দিয়া আছে এশ এশ নব্বৈ নব্বৈ এশ দহ ইয়াত আছে ওঠৰ আমি ওঠৰ এগুণ ওঠৰ ওঠৰ দুই গুণ ছয়ত্ৰিছ ওঠৰ তিনি গুণ চৌৱন্ন ওঠৰ চাৰিগুণ বাসত্তৰ ওঠৰ পাঁচ গুণ নব্বৈ হ'ব গতিকে ইয়াত কিমান হ'ব অপশ্যনটো চিটো আমাৰ শুদ্ধ ন নম্বৰ প্ৰশ্ন টু পইণ্ট ফাইভ ইণ্টু জিৰ' পইণ্ট জিৰ' জিৰ' ফাইভৰ মান হ'ব প্ৰথমতে আমি দশমিকটো নাই বুলি যদি ভাবোঁ ইয়াৰো দশমিক নাই ইয়াৰো দশমিক নাই পঁচিছৰ লগত আমি পাঁচটো পোন কৰিলে কিমান হ'ব এশ পঁচিছ হ'ব পঁচিছৰ লগত পাঁচ পোনকলে এশ পঁচিছ এতিয়া আমি দশমিকটো চাওঁ ইয়াত এটা সংখ্যাৰ আগত দশমিক আছে ইয়াত তিনিটা সংখ্যা আগত দশমিক আছে গতিকে উত্তৰটো চাৰিটা সংখ্যাৰ আগত দশমিক হ'ব লাগিব ইয়াত এটা আৰু ইয়াত তিনিটা গতিকে চাৰিটা সংখ্যা আগত দশমিক হ'লে ইয়াত তিনিটা সংখ্যা আছেই যিহেতু চাৰিটা সংখ্যা আগত দশমিক হ'ব লাগে গতিকে ইয়াত শূন্য এটা দি ইয়াত দশমিক পাতিছোঁ তাৰমানে জিৰ' পইণ্ট জিৰ' ওৱান টু ফাইভ গতিকে চি নম্বৰটো ইয়াত শুদ্ধ দহ নম্বৰ প্ৰশ্ন টেন ইনটু টুৱেণ্টি ফ'ৰ ডিভাইডেড বাই ছিক্স প্লাছ নাইন ডিভাইডেড বাই থ্ৰী ওৱান হ'ব আমাক যদি এনেকৈ থাকে প্ৰথমতে আমি কৰিব লাগিব শৰণ এই শৰণ থকা বাটখিনি প্ৰথমতে কৰিব লাগিব আমি যদি শৰণ কৰোঁ ইয়াত দহ পূৰণ চৌব্বিছক ছয়ে শৰণ কৰিলে ছয় চাৰিগুণ চৌবিছ আমি এইখিনি কৰিলে কিমান হ'ব যে আমাৰ চাৰি ইয়াত যোগ চিন আছে যোগ চিনি পাতিছোঁ তিনিয়ে ন শনকৈ কিমান হ'ব তিনি হ'ব এতিয়া আমি পূৰণ কৰিব পূৰণটো প্ৰথমতে কৰিব লাগিব দহ চাৰিখন চল্লিছ আৰু তিনি আনচাৰটো কিমান সময় আমাৰ ফ'ৰ্টি থ্ৰী গতিকে ইয়াত এই নম্বৰটো শুদ্ধ এঘাৰ নম্বৰ প্ৰশ্ন পাঁচত সাতভাগৰ এক কিমানটা আছে বাৰটা চল্লিছটা দুটা পঁয়ত্ৰিছটা আমাৰ যদি এনেকৈ অংকটো থাকে আমি কি কৰিম পাঁচটোক আমি সাতভাগৰ একে আমি হৰণ কৰিম যেতিয়া আমি শৰণ কৰিম যেতিয়া আমি পোৰণ চিন দিম পূৰণ পুৰণ চিন দিলে এই ভগ্নাংশটো লটি খাই যাব যিটো শৰণ সৰহটো ওপৰত তলত আছিলে এইটো ওপৰলৈ গুচি গ'ল একটো তললৈ গুচি আহিলে এতিয়া কি হ'ব পাচৰ লগত সাতটো পুৰণি কিমান হৈ গ'ল পঁয়ত্ৰিছ গতিকে শুদ্ধটো হ'ব আমাৰ অপশ্যন ডি পাঁচন সাতভাগৰ এক পঁয়ত্ৰিছটা আছে বাৰ নম্বৰ প্ৰশ্ন এটা সমকুন্তি পূজাৰ ক্ষেত্ৰত তলৰ কোনটো শুদ্ধ দুটা কোন সমকোণ তিনিটা কোণ সূক্ষ্মকোণ দুটা কোন সূক্ষ্মকোণ এটা কোণ সৰল কোণ আমি যদি সমকোণী ডিবুজ বুলি কওঁ সমকোণী ডিবুজৰ এটা কোণ সমকোণ নব্বৈ ডিগ্ৰী যদি নব্বৈ ডিগ্ৰী হয় বাকীকেইটা কোণ আমাৰ কি হ'ব সূক্ষ্মকোণ হ'ব গতিকে দুটা কোণ সূক্ষ্মকোণটো আমাৰ শুদ্ধ তিনি নম্বৰটো আমাৰ শুদ্ধ ইংৰাজী এই আখৰটোত কেইটা স্থূলকোণ আছে আমি যদি ইংৰাজী এই আখৰটোত লিখোঁ এইটো ইংৰাজী এ আখৰ ইয়াত এক দুই তিনি এক দুই তিনি এইটো চাৰি এইটো পাঁচ আমি যদি চাওঁ ইয়াত এক দুই আৰু তিনি এই কোনকেইটা হ'ল সূক্ষ্মকোণ আৰু চাৰি আৰু পাঁচ কোন চাৰি আৰু কোন পাঁচ এইকেইটা হ'ল আমাৰ স্থুলকোণ গতিকে ইংৰাজী এ আখৰটো স্থুলকোণ কেইটা আছে বুলি ক'লে আমি ক'ম দুটা সূক্ষ্মকুণ কেইটা আছে বুলি ক'লে আমি ক'ম তিনিটা চৈধ্য নম্বৰ প্ৰশ্ন ফাইভ প্লাছ ফাইভ বাই হাণ্ড্ৰেডৰ মান হ'ব ইয়াত অপশ্যন দিয়া আছে কোনটো শুদ্ধ আমি প্ৰথমতে পাতি লওঁ পাঁচটো পাতি লৈছোঁ এশ ভাগৰ পাঁচ মানেই হ'ল শূন্য দশমিক শূন্য পাঁচ আমি যোগ কৰিলে কিমান হৈ যাব এইটো ফাইভ পইণ্ট জিৰ' ফাইভ গতিকে শুদ্ধটো অপশ্যন চি পোন্ধৰ নম্বৰৰ প্ৰশ্ন পঞ্চল্লিছ আৰু নব্বৈ এটা সাধাৰণ উৎপাদক হ'ল অপশ্যন ডি আছে দহ চাৰি বাৰ পোন্ধৰ আমি যদি চাওঁ ইয়াত পোন্ধৰৰ লগত যদি আমি তিনি পোন কৰোঁ আমাৰ কিমান হৈ গ'ল পঞ্চল্লিছ আকৌ পোন্ধৰৰ লগত যদি আমি ছয় পৰণ কৰোঁ কিমান হৈ গ'ল আমাৰ নব্বৈ গতিকে পোন্ধৰটো পঞ্চল্লিছ আৰু নব্বৈ এটা সাধাৰণ উৎপাদক হয় গতিকে অপশ্যন ডিটো আমাৰ শুদ্ধ তিনি ন আৰু সোতৰ আটাইতকৈ সৰু সাধাৰণ গণ্যকটো হ'ল এশ তেৱন্ন দুশ তিয়াল্লিছ পাঁচশ তিয়াল্লিছ এশ তেসত্তৰ এতিয়া আমি যদি চাওঁ তিনিৰ লগত যদি আমি এতিয়া আমি চুটি নিয়মেৰে ৰখা কৰি উলিয়াম তিনি ন আৰু সোতৰ যদি আমি তিনি কৰোঁ তিনি একুণ তিনি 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 গুণ ন তিনি আৰু সোতৰটোক হল নাযায় আমি নমাই আনিছোঁ আকৌ তিনি এক তিনি আৰু সোতৰ এইকেইটা কোনো তিনি আৰু সোতৰ কোনো সংখ্যাই আমাৰ হন নাযায় গতিকে আমি গোটেইকেইটা ফোন কৰিম তিনি তিনি আৰু সোতৰ এইকেইটা ফোন কৰিলে আমাৰ কিমান হ'ব ওৱান ফিফটি থ্ৰী গতিকে সাধাৰণ গুণ্ডকটো কিমান হ'ব আমাৰ ওৱান ফিফটি থ্ৰী সোতৰ নম্বৰ প্ৰশ্ন তলৰ গুণ্ড আটাইতকৈ ডাঙৰ জিৰ' পইণ্ট টু কিলোগ্ৰাম দুহেজাৰ গ্ৰাম চাৰিশ গ্ৰাম জিৰ' পইণ্ট এইট কিলোগ্ৰাম এতিয়া চাওঁ আমি ইয়াত এইটো গ্ৰাম আছে এইটো গ্ৰাম আছে এইকেইটা আছে কিলোগ্ৰাম কিলোগ্ৰামকেইটা আমি গ্ৰামত লৈ যাম জিৰ' পইণ্ট টু জিৰ' পইণ্ট টু কিলোগ্ৰাম আছে সেইটো গ্ৰামত নিলে আমি এহেজাৰ ফোন কৰিম এহেজাৰ ফোন কৰিলে হ'ব ইয়াত দুশ গ্ৰাম হ'ব এইটো এইটো হৈ যাব আমাৰ জিৰ' পইণ্ট টুটো আমাৰ দুশ গ্ৰাম হ'ব তাৰপিছত জিৰ' পইণ্ট এইট টু হৈ যাব আমাৰ তেনেকৈ আঠশ গ্ৰাম হ'ব এতিয়া ডাঙৰ কোনটো হ'ব ইয়াত এইটো দুশ হৈ গ'ল এইটো আঠশ এইটো দুহেজাৰ এইটো চাৰিশ গতিকে বিটো আমাৰ শুদ্ধ হ'ব দুহেজাৰ গ্ৰামটো আমাৰ শুদ্ধ হ'ব ওঠৰ নম্বৰ প্ৰশ্ন তিনি ডজন পেঞ্চিলৰ দাম এশ আঠ টকা হ'লে পোন্ধৰ দাম পেঞ্চিলৰ দাম কিমান হ'ব এক ডজন মানে হ'ল বাৰ তিনি ডজন মানে কিমান হৈ গ'ল আমাৰ ছয়ত্ৰিছ ছয়ত্ৰিছডালৰ দাম এশ আঠ টকা গতিকে এশ আঠক আমি ছয়ত্ৰিছে হন কৰোঁ তিনিশখন ওঠৰ আঠ এক তিনি নকৈ দহ কিমান হ'ব এডালৰ দাম তিনি টকা তেনে পোন্ধৰডালৰ দাম কিমান হ'ব পোন্ধৰডালৰ দাম হ'ব আমাৰ পঞ্চল্লিছ টকা গতিকে শুদ্ধটো আমাৰ অপশ্যন এ